নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈকে এটা গুৰুত্বপূৰ্ণ আপডেট আপোনালোকক এইটো ভিডিঅ'ৰ জৰিয়তে দিব বিচাৰিছোঁ যিহেতু সকলোৱে অধিৰ আগ্ৰহেৰে বাট চাই আছিল এই আপডেট আপডেটটোলৈকে এন আই এছৰ কেছৰ এইটো আপডেটৰ কাৰণে সকলোৱে যিহেতু অপেক্ষা কৰি আছে পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ ডকুমেণ্টছ ইতিমধ্যে ভেলিফিকেশ্যন সমাপ্ত হৈছে কিন্তু এন আই এছৰ যিহেতু প্ৰাৰ্থীসকলক বহুকেইখন ডকুমেণ্টছ বিচাৰিছিল আৰু যাৰ ফলস্বৰূপে যিহেতু একাংশ প্ৰাৰ্থীয়ে ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল আৰু কেইবাটাও হিয়াৰিং হৈ যোৱাৰ পিছত পুনৰ এটা যিহেতু শুনানিৰ কাৰণে সকলোৱে অপেক্ষা কৰি আছিল আৰু ইতিমধ্যে তিনি ছেপ্টেম্বৰ তাৰিখে যিহেতু এটা ডেট মই চৰ্চিত হৈ আছিল সকলোৰে মাজত কিন্তু সেই ডেটটো স সলনি হৈছে আৰু বহুতেই যিহেতু কৈ আছিল যে লিষ্টিং হোৱা নাই এন আই এছৰ হিয়াৰিংটোৰ আৰু ইতিমধ্যে হাই কৰ্টৰ পৰা সেই কেছটোৰ অৰ্থাৎ হিয়াৰিংটোৰ লিষ্টিং হৈছে আপোনালোকক জনাবলৈ পাই সুখী হ'ম আৰু দুদিন আগুৱাই আহিলে অৰ্থাৎ অহা এক ছেপ্টেম্বৰ তাৰিখে অৰ্থাৎ সোমবাৰে এন আই এছৰ যিটো হ'বলগীয়া বহু প্ৰতীক্ষাৰ যিটো হিয়াৰিং সেই হিয়াৰিংটো হ'বলৈ গৈ আছে ইতিমধ্যে কেছটো লিষ্টিং হৈছে আপোনালোকে চাব পাৰিব ইতিমধ্যে হোৱাটছআপৰ গ্ৰুপতো পি ডি এফ ফাইলটো শ্বেয়াৰ হৈছে আৰু আপোনালোককো ভিডিঅ' য'তে জনাব বিচাৰিছোঁ যে অহা সোমবাৰ অৰ্থাৎ এক ছেপ্টেম্বৰ তাৰিখে এন আই এছৰ যিটো হ'বলগীয়া শুনানি সেইটো হ'ব হাইক'ৰ্টৰ পৰা সেইটো লিষ্টিং হৈছে আপোনালোকক জনাব জনালোঁ আৰু যিহেতু তিনি ছেপ্টেম্বৰ তাৰিখে এটা ডেট ছ'চিয়েল মিডিয়াত চৰ্চিত হৈ আছিল তথাপিতো আপোনালোকে যিহেতু বহুতে বিতৰ্ক কৰিছিল বা বহুতে সন্দেহ কৰি আছিল হিয়াৰিংটো নহ'ব নেকি নহ'ব নেকি বা বহুতে এনেই কৈ থকা বুলি ভাবি আছিল কিন্তু সেইটো নহয় ছ'চিয়েল মিডিয়াত যদিও তিনি চেপ্টেম্বৰ তাৰিখে চৰ্চিত হৈ আছিল কিন্তু দুদিন আগুৱাই আহিল অহা সোমবাৰ এক তাৰিখ এক ছেপ্টেম্বৰ তাৰিখে চাৰি নম্বৰ ক'ৰ্টত তেত্ৰিছ নম্বৰ চিৰিয়েল নম্বৰ ৰূপমৰ যিটো কেছ সেই কেছৰ শুনানি হ'ব গতিকে খুব গুৰুত্বপূৰ্ণ এটা হিয়াৰিং হ'বলৈ গৈ আছে অহা সোমবাৰে আশা কৰিম সেইদিনাৰ যিটো হিয়াৰিং হ'ব সেই হিয়াৰিংটোৰ শেষতো হিয়াৰিং হওক আৰু ফলাফল ওলাওক যিহেতু সকলোৱে অধীৰ আগ্ৰহেৰে বাট চাই আছে আৰু এই এন আই এছৰ কেছটোৰ কাৰণে যিহেতু প্ৰভিচনেল মেৰিট লিষ্ট পাব্লিছ কৰিব পৰা নাই গতিকে সেইদিনাই কিবা এটা ৰিজাল্ট আহিব আৰু আশাবাদী সেইদিনাই এটা ৰিজাল্ট আহিব গতিকে পুনৰ আপোনালোকক জনাব বিচাৰিছোঁ অহা সোমবাৰ তিনি ছেপ্টেম্বৰ তাৰিখে এন আই এছ চৰি এক ছেপ্টেম্বৰ তাৰিখে এন আই এছৰ বহু পৰীক্ষাৰ যিটো হিয়াৰিং অৰ্থাৎ শুনানি সেইটো ফাইনেলি হাই কৰ্টৰ পৰা লিষ্টিং হৈছে আপোনালোকক জনাব পাৰি বহুত বেছি ভাল লাগিছে অন্ততঃ দুদিন আগুৱাই আহিলে বুধবাৰে যিহেতু এটা চৰ্চিত হৈ তিনি চেপ্তেম্বৰ তাতহে কিন্তু সেইদিনীয়া নহয় কিনে এক দুদিন আগুৱাই আহি এক ছেপ্টেম্বৰ তাৰিখে শুনানিটো হ'ব গতিকে আগতীয়াকৈ যিহেতু দুদিন আগুৱাই আহিল বহুত বেছিয়ে ভাল খবৰ কাৰণ সময় যিহেতু বা হাজাৰ পাঁচশ পঞ্চ দহ অক্টোবৰলৈকে খুব কম দিন বহুত বেছি দিন নাই গতিকে দুদিন আগুৱাই অহা মানেও বহুত বেছি ভাল দিনে হয় গতিকে পুনৰবাৰ আপোনালোকক জনাব বিচাৰিছোঁ যে অহা এক ছেপ্তেম্বৰ তাৰিখ সোমবাৰে এন আই এছৰ বহু প্ৰতীক্ষাৰ যিটো শুনানি ডকুমেণ্টছ ৰিলেটেড সেই শুনানিটো লিষ্টিং হৈছে গতিকে সেইদিনা হিয়াৰিং হ'ব গতিকে সেইদিনা কি আপডেট সেয়া আপোনালোকক নিশ্চয় জনাম এইটো ফাইনেলি আপোনালোকক জনালোঁ লিষ্টিং হৈছে কেছটো যিহেতু বিতৰ্ক চলি আছিল বহুতে সন্দেহ কৰিছে যে লিষ্টিং হোৱা নাই কিবা হোৱা নাই বা এইটো এনেই চৰ্চিত হৈছে তিনি তাৰিখটো গতিকে আপোনালোকক ফাইনেলি আপোনালোকক জনালোঁ যে অহা তিনি ছেপ্টেম্বৰ তাৰিখ চৰি এক ছেপ্টেম্বৰ তাৰিখে অৰ্থাৎ সোমবাৰে কেছটোৰ শুনানি হ'ব অৰ্থাৎ লিষ্টিং হৈছে হাই কৰ্টৰ পৰা গতিকে এইখিনি আপোনালোকক জনালোঁ ধন্যবাদ জয়শ